everyone, welcome back to my channel. So এতিয়া সন্ধিয়া হৈছে আৰু মোৰ হেয়াৰ কাটটো কেনেকুৱা লাগিছে আপোনালোকে ক'ব মই ঘৰতে নিজেই কাটিলো কাৰণ ইয়াতে মানে ইমান চাই আছিলো মই হেৰিবিলাক সেলুন বিলাক যে কোনে মানে এনেকুৱা লেয়াৰ কাটটো দিয়ে কাৰণ মোৰ মুখৰ লগত মানে লেয়াৰ কাটটোহে মিলে কিন্তু ইয়াতে নাপালো সবেই ইয়াতে ষ্ট্ৰেট কাট দিয়ে আৰু মই হেতু ভাল নাপাওঁ তো সেইকাৰণে ভাবিলো নিজেই কাটিলো যা জিনেকে জি হক আৰু দীঘল চুলি ৰিক্স লবলে অলপ ভাল চুটি বেছিয়ে চুটি চুলি হলে ৰিক্স লবলে অলপ বেয়া আৰু বেয়াকে কাট খাই গলে তো সেইকাৰণে চুটি মানে নিজে বিচাৰিছো ইমানখিনি চুটি কৰিম বুলি সেইকাৰণে কৰি ললো আৰু আজি মই বনাম এটা স্পেশাল ৰেচিপি একদম ভাইৰেল रोस्ट চিকেন ফাৰা খানৰ যেতিয়াৰ পৰা ৰেচিপিটো দেখিছো মোৰ খাবলৈ বহুত মন গৈ আছিল তো আজি একদম বস্তু সব ৰেডি কৰি পেলাই থৈ দিছে এতিয়া বলক মেৰিনেট কৰো এঘণ্টা আগত মেৰিনেট কৰি পেলাই থৈ দিব লাগিব তাৰ পিছত বনাব লাগিব এতিয়া বলক ৰেচিপিটো শেয়াৰ কৰো এটো ফাৰ্স্ট কাটি লম আমি ইয়াত সুপাৰমাৰ্কেটত এনেকৈ চিকেনটো পাই হোল চিকেনটো এটো একচুয়ালি ফ্ৰোজেন হয় কালি ৰাতিয়ে উলিয়াই থৈ দিছিলো এখিনি এটা পেলাই দিম এতিয়া মই এটো পুৰা যোনটো কেৰাহিত বনাম হেতু কেৰাহিতে মই মেৰিনেট কৰি এই পিছৰখিনি অলপ কাটি দিম এই সাইডটো ও তাৰপিছত এতিয়া চুৰি দি এনেকৈ অলপ যাতে মেৰিনেশ্যনটো সোমাই যায় এইটো সল্ট দিলো বেছি হ'ব নেকি মানখিনি ঠিক আছে ন এইটো হালধি দিলো এয়া হল ব্ল্যাক পেপাৰ আদা নহৰু পেষ্ট মই এতিয়ালৈকে বনোৱা নাই তো মই এতিয়া নহৰু গুড়ি দিছো এইটো ভিতৰ ফালেও সোমোৱাকে ভালকে দি দিছো তাৰ পিছত এনে ফাৰা খানৰ যোনটো ভিডিও হেতুত চিলি ফ্লেক্স দিছিলে মই ইমান চিলি নাখাও কাৰণ মাইৰাও খাব তো মই অকমান কাশ্মীৰী মিৰ্চ দিছো জাস্ট ৰংটোৰ কাৰণে এটো জ্বলা নাথাকে জাস্ট ৰংটোৰ কাৰণে আৰু মেইন ইনগ্ৰেডিয়েন্ট এটো হল সৰিয়হৰ পেষ্ট এটো মানে জানতো অফিচৰ পৰা ইনে খাবলৈ দিছিলে কিন্তু সৰিয়হৰ বহুতেই গুন্ধ সেইকাৰণে আমি খোৱা নাই মই বলো এটো বনাওতে দিও অলপ টেঙাও আছে পাৰফেক্ট কম্বিনেশ্যন এতিয়া অইলটো দি এতিয়া ইয়াতে অইল দিম আপোনালোকে অলিভ অইল ইউজ কৰিব পাৰে মোৰ তাত অলিভ অইল নাই এটো নরমাল আমি ঘৰত খোৱা তেলে কিন্তু সৰসৰ তেল নহয় এটো নরমাল ইয়াতে পাই যে এতিয়া মই এটো পুৰা ধুনিয়াকে এনেকে মেৰিনেট কৰি ভিতৰে সিতৰে স্কিনৰ ভিতৰটো আপুনি সোমাই দিব পাৰে এনেকে স্কিনখন হেৰি কৰি পেলাই এনেকে মেৰিনেট কৰি 1 ঘণ্টা থৈ দিব লাগিব এতিয়া মই মেৰিনেট কৰি এনেকে কৰি পেলাই 1 ঘণ্টা থৈ দিম এনেকে ঢাকি পেলাই তাৰ পিছত 1 ঘণ্টাৰ পিছত পানীত কুক কৰিম গুটেইখিনি চাও আজি কেনেকুৱা এনেটো এটো বহুত ফেমাস সবে মানে ভাইরাল হৈ গৈছে ৰেচিপিটো সবে বনাইছে তো আজি মই ভাবিলো মইও বনাই চাও কাৰণ ইয়াতে ঘৰত সব থাকে ইমান কম বস্তু লাগে সেই কাৰণে তো এটা মেৰিনেট কৰি মই ঢাকি থৈ দিও আৰু পিছত আপোনালোকক দেখুৱাই আছো কেনেকৈ বনালো এইটো মেৰিনেট কৰা 1 ঘণ্টা হৈ গ'ল
আৰু গেছটো মই অন কৰি দিছোঁ ইয়াতে মই পানী দিম এইটো মানে অভেনত দিব নালাগে পানীতে বনাব লাগে তো ইমানখিনি পানী দিলোঁ এতিয়া পানীখিনি একদম পুৰা শুকাই নোযোৱালৈকে আপুনি মানে ষ্টিমত দি থৈ দিব লাগে কি হ'ল এতিয়া ইয়াৰ পৰা ইমানেই পানী ওলাইছে সেইকাৰণে মই উলটিয়াই পেলাই এইখন আঁতৰাই দিলোঁ ঢাকনিখন আৰু এনেকৈ অলপ দেৰি থৈ দিম চাওঁ অলপ পানীটো মানে পুৰা নোহোৱা কৰি দিম তেতিয়া ধুনীয়া হ'ব আৰু এতিয়া উতলি থাকক বাৰু সিজিবলৈ বাকী আছে অলপ এতিয়া মই চাব আহিছোঁ কেনেকুৱা হৈছে গোটেই তেলখিনি আহি গ'ল এবাৰ উল্টাই দিব লাগিব এইটো মই উল্টাই দিলোঁ এতিয়া আৰু অলপ দেৰি থৈ দিওঁ পানীখিনি শুহিব দিম পুৰা পানী একচুৱেলি নায়েই ইয়াতে চব অইল আৰু চিকেনৰে অইল ইমান অইলটো মই দিয়া নাছিলোঁ বাৰু চিকেনৰে অইল গোটেইখিনি এয়া ফাইনেলি আমাৰ চিকেন ৰেডি খাবলৈতো টেষ্টি হ'বই এতিয়া কাটো আৰু মাইৰা ভাগৰ মাইৰাক চিকেন লাগে এয়া মই মাইৰাৰ কাৰণে উলিয়াই লৈছোঁ কাটি পেলাই আৰু এতিয়া তাইক খাব দিওঁ হোপফুলি তাই ভাল পাওক ইমানে ধুনীয়া আছে নহয় ইমানে টেষ্টি পুৰা জুচি এনেই অভেনত দিলে মানে ড্ৰাই হৈ যায় চিকেনটো এইটোত পুৰা জুচি হৈছে আপোনালোকেও ট্ৰাই কৰিবচোন আমি এতিয়া খাই লওঁ একদম ৰখিব পৰা নাই দেই